হজলৈ গৈ পবিত্ৰ মক্কাত অসমৰ হাজিৰ মৃত্যু। ইছলামৰ আটাইতকৈ পবিত্ৰ স্থলত মৃত্যু বৰুঙাৰ মহিউদ্দিনৰ। মৃত বৰুঙাৰ মহিউদ্দিনৰ ঘৰ কাছাৰৰ কাচিকৰাত। এইবাৰ হজলৈ গৈ অসমৰ কেইবাজনেও হেৰুৱাইছে প্ৰাণ। আমি পুনৰবাৰ জনাইছোঁ, এই মুহূৰ্তত মক্কাৰ পৰা আহিছে এটা দুঃখবৰ। হজলৈ গৈ পবিত্ৰ মক্কাত অসমৰ হাজিৰ মৃত্যু। ইছলামৰ আটাইতকৈ পবিত্ৰ স্থলত মৃত্যু বৰুঙাৰ মহিউদ্দিনৰ। মৃত বৰুঙাৰ মহিউদ্দিনৰ ঘৰ কাছাৰৰ কাচিকৰাত। পুনৰবাৰ জনাইছোঁ, এই মুহূৰ্তত এটা আটাইতকৈ দুঃখবৰ, কিয়নো মক্কাৰ পৰা অসমলৈ আহিছে এটা দুঃখবৰ, কিয়নো হজলৈ গৈ পবিত্ৰ মক্কাত অসমৰ হাজিৰ মৃত্যু হৈছে। ইছলামৰ আটাইতকৈ পবিত্ৰ স্থলত মৃত্যু বৰুঙাৰ মহিউদ্দিনৰ। মৃত বৰুঙাৰ মহিউদ্দিনৰ ঘৰ কাছাৰৰ কাটিকৰাত। এইবাৰ হজলৈ গৈ অসমৰ কেইবাজনেও হেৰুৱাইছে ইতিমধ্যে প্ৰাণ।